বন্ধুসকল, লৈ আহিছোঁ সকলোলৈকে নতুন জব ভেকেঞ্চিৰ এটা নটিফিকেশ্যন। এই নটিফিকেশ্যনটোত কি আছে চোৱাৰ আগতে সকলোৰ প্ৰতি এক অনুৰোধ, যিসকলে চেনেলটো নতুনকৈ আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, যাতে তেওঁলোকে আগলৈকে এনেকুৱা ভিডিঅ'সমূহ পাই থাকে, আৰু যিসকলে আগৰ পৰা চাইছে তেওঁলোকে যাতে লাইক কৰি আমাৰ উৎসাহ যোগায়। তেন্তে আহক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, যিটো নটিফিকেশ্যন আহিছে সেইটো চিফ জুডিচিয়েল মেজিষ্ট্ৰেট শোণিতপুৰ ৰিক্ৰুইটমেণ্ট 2020, আৰু ইয়াত যিকেইটা পোষ্টৰ ভেকেঞ্চি ওলাইছে সেইকেইটা হৈছে টোটেল 7টা পোষ্টৰ বাবে, আৰু সেইটো পিয়ন পোষ্টৰ বাবে ওলাইছে এইটো ভেকেঞ্চি। প্ৰথম যোনটো পোষ্ট হৈছে সেইটো হৈছে অফিচ পিয়ন, য'ত এটা পোষ্ট আছে যিটো OBCৰ বাবে আছে আৰু সেইটো মহিলাৰ বাবে ৰিজাৰ্ভ হৈ আছে। ছেকেণ্ড যোনটো পোষ্ট ওলাইছে সেইটো হৈছে কোৰ্ট এটেণ্ডেণ্ট পিয়ন, তাতো এটা পোষ্ট আছে যোনটো আনৰিজাৰ্ভ হয়, খালি মহিলাৰ বাবে সংৰক্ষিত হৈ আছে। থাৰ্ড যোনটো পোষ্ট আছে সেইটো হৈছে পিয়নৰ পোষ্ট, এটেণ্ডেণ্ট পিয়ন। ইয়াত টোটেল 5টা পোষ্ট আছে, যিটো STPৰ বাবে এটা, OBC বা MOBCৰ বাবে এটা, আৰু আনৰিজাৰ্ভ হৈ আছে তিনিটা। আৰু ইয়াৰে যি এজ ক্ৰাইটেৰিয়া সেইটো হৈছে কেণ্ডিডেটসকল 18 বছৰতকৈ তেওঁলোক কম হ'ব নালাগিব আৰু 38 বছৰতকৈ তেওঁলোকৰ বয়স বেছি হ'ব নালাগিব। আৰু এজ পাৰ গভৰ্ণমেণ্ট ৰুল যিখিনি ৰিলেক্সেশ্যন পায় বাকীসমূহ কাষ্টে, সেইমতে সেই ৰিলেক্সেশ্যনসমূহ পাব। যিটো পে স্কেল হৈছে, পে স্কেল হ'ল ইয়াত 2000-52,000 টকা, আৰু গ্ৰেড পে হৈছে 1900 টকা। আৰু যি কোৱালিফিকেশ্যন এই পোষ্টকেইটাৰ বাবে সেইটো হৈছে ক্লাছ 8 পাছৰ পৰা ক্লাছ 10 পাছ। এইটো এপ্লাই আপোনালোকে কেনেকৈ কৰিব, এইটো আপোনালোকে আজি অফলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনালোকৰ যিসমূহ নথি পত্ৰ আছে, এজ প্ৰুফ, কাষ্ট চাৰ্টিফিকেট, এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট, ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জৰ যোনখন ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, সেই কাৰ্ডখন, লগতে আপোনালোকৰ 3 কপি ফটো ইয়াতে আপোনালোকে গাঁঠি দিব লাগিব। আৰু সেই ফৰ্মখন এটা এনভেলপত ভৰাই আপোনালোকে এটা এড্ৰেছত চেণ্ড কৰিব লাগিব। সেই এড্ৰেছটো হৈছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট শোণিতপুৰ তেজপুৰ। এই এড্ৰেছটোত আপোনালোকে নিজে গৈও দিব পাৰে, অৰ্থাৎ বাই পোষ্টো দিব পাৰে। আৰু এই এপ্লিকেশ্যনখন আপোনালোকে যিটো এড্ৰেছত দিব লাগিব সেই এড্ৰেছটো হৈছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট শোণিতপুৰ তেজপুৰ। এই এড্ৰেছটোত আপোনালোকে নিজে গৈও দিব পাৰে বা আপোনালোকে বাই পোষ্টটো সেইখন পঠিয়াব পাৰে। আৰু এইটো এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 16/6/2020 সন্ধিয়া 5টা বজালৈকে আপোনালোকে এপ্লিকেশ্যন ছাবমিছন কৰিব পাৰিব। তেন্তে বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে আজিৰ আমাৰ এই এডভাৰ্টাইজমেণ্টটো চাই উপকৃত হৈছে। আৰু যদিহে আপোনালোকৰ কোনোবা বন্ধু বা বৰ্গ তেনেকুৱা আছে যাৰ কোৱালিফিকেশ্যন এই এডভাৰ্টাইজমেণ্টটোৰ লগত মিলিছে, তেওঁলোকলৈ যাতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰে, তেওঁলোকেও যাতে এই এডভাৰ্টাইজমেণ্টটোৰ কথা গম পায়। ধন্যবাদ।